গুৱাহাটী সমষ্টিৰ লোকসভাৰ টিকেট দিয়াৰ নামত অৰ্থাৎ ৰমেন বৰঠাকুৰক টিকেট দিয়াৰ নামত যিহেতু অসম প্ৰভাৰী অসম কংগ্ৰেছৰ প্ৰভাৰী জিতেন্দ্ৰ সিঙে বৃহৎ টকা লোৱাৰ অভিযোগ উখাপন কৰিছে দুলু আহমেদে আৰু এই মুহূৰ্তত মোৰ লগত বৰপেটা সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ আছে তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আপুনি এটা অভিযোগ উখাপন কৰিছে যে ৰমেন বৰঠাকুৰ যিহেতু টিকেট লাভ নকৰিলে জিতেন্দ্ৰ সিঙে বৃহৎ এটা ধন লোৱাৰ এটা অভিযোগ উখাপন কৰিছে এইটো কিমান দূৰ সঁচা চাওক দুদিন পূৰ্বে মই দুটা সমষ্টিৰ কথা কৈছিলোঁ লখিমপুৰ আৰু গুৱাহাটী প্ৰায় পাঁচ কোটি টকা মোৰ ফেচবুক প'ষ্টতে আছিলে বা টুইটাৰতে আছে প্ৰায় পাঁচ কোটি টকা জিতেন্দ্ৰ সিঙে লৈছে আচ্ছা লখিমপুৰৰ কথা মই কোৱাৰ পিছতে লখিমপুৰৰ এগৰাকী বঞ্চিত প্ৰাৰ্থী কিবা দলে নাম তেখেতৰ তেখেতে ক'লে যে মোক ভূপেন বৰাই দুই কোটি বিচাৰিছিলে বিছ লাখ ট'কেন মানি বিচাৰিছিলে মই কোৱাৰ পিছত কৈছে দেই তেওঁ গতিকে মই দিব নোৱাৰিলোঁ কাৰণে এই এই টিকেটটো বিক্ৰী কৰি দিলে উদয় শংকৰ হাজৰিকাক তাৰপিছত আহক মই গুৱাহাটীৰ কথা ক'লোঁ যে গুৱাহাটীতো দুই কোটি টকাৰ এটা লেনদেন হৈছিলে আজিতো মই চেকখন দি দিলোঁ দুই কোটি টকা প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ আগমুতৰ তাৰিখ ৰৱেন বৰঠাকুৰৰ স্বাক্ষৰ য়'ৰ চেল্ফ'ৰ চেল্ফ মানে নেতাই ঠিক কৰি দিব যে কোনটো একাউণ্টত জমা হ'ব পইচাটো সেই একাউণ্টৰ পৰা ওলাই যাব গতিকে এই গোটেই কথাটো স্পষ্ট হ'ব যেতিয়া নবেন বৰঠাকুৰৰ পৰা আপোনালৈ মন্তব্যটো ল'ব কাৰণ যোৱাবাৰো তেখেতৰ নামত কোটি টকা হেলিকপ্তাৰৰ নামত লৈ তেখেতক বঞ্চিত কৰিছে এইবাৰো কৰিছে কিন্তু সুবিধা এইবিলাক কথা ক'ব আৰু কংগ্ৰেছত যে টকাৰ বিনিময় টিকট হয় এইটো প্ৰমাণ এইবাৰ হেৰিত তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে চাৰিটাত চাৰিটাত লখিমপুৰ গুৱাহাটী কৰিমগঞ্জ বৰপেটা কিন্তু বাকী তিনিটা সমষ্টি বৰপেটাৰ খেলটো আকৌ বেলেগ বৰপেটাৰ খেলটো হৈছে যে তাত বিৰোধী ঐক্য মঞ্চই চি পি এমক দিয়া দিয়াৰ কথা আছিলে চি পি এমৰ প্ৰাৰ্থীগৰাকীক শেষমুত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে চি পি এমক এৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিঙে এগৰাকী অনা অসমীয়া ব্যৱসায়ী ভজংকা মাৰ্কেটত থাকে তেওঁ আঠগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ সেইটো প্ৰকাশ পাব কেতিয়াবা পিছত খালি মই সেই অনা অসমীয়া ব্যৱসায়গৰাকী গুৱাহাটীত আহালৈ ৰখি আছোঁ মই তেওঁৰ নামো ৰাজহুৱা কৰি দিম কাপা লৈছে বুলি ক'লে বিজেপিৰ মন্ত্ৰী এগৰাকীৰ জৰিয়তে বৰপেটাত যাতে কংগ্ৰেছৰ দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰে চি পি এম আৰু বিজেপিৰ কংগ্ৰেছৰ মাজতে ভোটটো বিভাজন হয় যাতে বিজেপিৰ প্ৰক্ষেপিত পাৰ্টী ফণিপূচনৰ ৰাষ্ট্ৰ তাত মুকলি হয় সেইটোৱে আৰু বিজেপিৰ পৰা আহিলেতো কিমান তাতেতো লাহত নাহে কৰিব টকা যাৰ বাবে জিতেন্দ্ৰ সিঙৰ নিচা মানুহ বিৰোধী ঐক্য মঞ্চৰ কথা নাৰাখি তাত হঠাৎ শেষ মুহূৰ্তত কংগ্ৰেছৰ প্ৰাৰ্থী একেবাৰে দুৰ্বল পাৰ্থী তেওঁ প্ৰাৰ্থীগৰাকীয়ে গম নাপাব পাৰে কথাটো কিন্তু এইটো এটা ডাঙৰ পৰিকল্পনা হৈছে বৰপেটাত আৰু এই কথা বৰপেটাবাসী ৰাইজে বুজি উঠিছে যে মইতো মনোৰঞ্জন তালুকদাৰীক মুকলি সমৰ্থন কৰিম বুলি কৈছিলোঁ তেওঁক দিলে তেওঁকো নিদিলে টকা লৈ বিজেপিক বিক্ৰী কৰিব দিলে আৰু মোৰ নিজৰ সমষ্টি বৰপেটা হাজোৰ মই হাজোৰ ভোটাৰ মই সেইখিনি খেলিম আৰু আপোনালোকে দেখিব প্ৰতিদিনীয়া দুলুৱামেদ আৰু ফণীভূষণৰ মাজত হৈছে লখিমপুৰ সমষ্টি যিহেতু উদয় শংকৰ হাজৰিকাকৈ টকা দিয়াৰ বাবে আপুনি ক'ব বিচাৰিছে তেওঁ প্ৰাৰ্থিত্ব লাভ কৰিছে কংগ্ৰেছৰ পৰা আপুনি যিগৰাকী কিবা দলে নাম আছে মই পাহৰিলোঁ দেই আপোনালোকৰ সংবাদ মাধ্যমতে কৈছিলে যে মোক ভূপেন বৰা মাটি লৈ গ'ল মাটি লৈ দুই কোটি টকা বিচাৰিলে বিশ লাখ টকা ট'কেন মানি দিব দিলে মই দিব নোৱাৰোঁ বুলি কয় মই দল বাদ দিলোঁ আৰু মোৰ টিকেটটো বিক্ৰী কৰি দিলে আৰু এটা কথা চাব বিজেপি দল চলাই আছে মুখ্যমন্ত্ৰী চবেই জানে এইটো কথা আজি কেইদিনমান আগতে মুখ্যমন্ত্ৰী এটা খুব ডাঙৰ ষ্টেটমেণ্ট দিছিলে যে মকিবুল হুছেইন সাংসদ হোৱাটো মই বিচাৰোঁ দিল্লীত থকাটো বিচাৰোঁ যাতে জীৱ জন্তুবিলাক কাজিৰঙাত সুৰক্ষিত হৈ থাকে এইটো মই কোৱা নাই তাৰমানে এইটো বুজাইছে যে লকিবুল হুছেনে হয় জীৱ জন্তু মাৰি খাইছিলে তাৰ পৰা নহয় জীৱ জন্তু বিক্ৰী কৰিছিলে আজিলৈ এখন আইনী জাননী বা গোচৰ এটা দিলে জানো নাই দিয়া তাৰ এটা কথা স্পষ্ট হৈছে যে বিজেপিৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশত এইসকলে কংগ্ৰেছটো চলাই আছে যাৰ বাবে দলে দলে সদায় ওলাই গৈ আছে সেই দলে এনেকৈ ওলাই গৈ আছে যে কংগ্ৰেছটো এক প্ৰকাৰ নাইকিয়া হৈ যাব বুলি ক'ব পাৰি কাৰণ চাব যে উজনি অসমৰ প্ৰায়সংখ্যক নেতাই অকল দুজন এজন বাদ দিয়ে প্ৰায়সংখ্যক নেতাই কিন্তু এতিয়া বিজেপিলৈ আহিলে কিন্তু নাই কংগ্ৰেছ দলটো চাওক মই আজিও কওঁ মই কোনো দলত নাই বৰ্তমান কংগ্ৰেছ দল ভাল দল ৰাইজৰ মনত যেতিয়াও কংগ্ৰেছ আছে মানে এই অতিষ্ঠ হয়েছে দিল্লিতে যোগদান হয়েছে রাইজে ভোট দিয়ে কংগ্রেস বলে রাইজে ভোট ব্যক্তি বিশেষে নিদিয়ে কংগ্রেস দলের হাতের সিম্বুলট ভোট দিয়ে মানে নিজে জানো এই কথাটো মানে হাজুত কেনা ভোট পালো অতিষ্ঠ হয়েছে রাইজ কংগ্রেস সাতাইশ ৰাখিলে মোক চৌমান্ন দিলে ঠিক তেনা পরিবেশ দিনে দিনে সৃষ্টি হয়ে আছে এটা রাইজের এটাই কথা আপনি বরপেটার এই ফলাফল পাব যে আমি কং বিধায়কসকলে কয় আমি কংগ্রেসতে থাকিম কিন্তু সমর্থন বিজেপি করিম একটু ব্যবস্থা নক তৃণমূল কর্মী সপ্তাহে সকলে একটা রাস্তা আমি কংগ্রেস থাকিম দুলুয়া মেদক সহায় করিম এবার আমি কিন্তু আমি কংগ্ৰেছক ভোট নিদিওঁ আৰু এইবাৰ বৰপেটা ৰাজনীতিত যুৱ প্ৰজন্মক সলনি কৰিব আপুনি চাব এটা জয় পৰাজয়ৰ কথা মই নকওঁ কেনেকুৱা হ'ব এইবাৰ বৰপেটাত মাজত আপোনাৰ যুঁজ হ'ব বুলি ভাবোঁ মই আজি আপোনাক নিউজ এটিনৰ জৰিয়তে স্পষ্টকৈ কৈ দিছোঁ আপুনি মোক মাতিব ফলাফলৰ দিনা জয় পৰাজয়ৰ মৱধানটো খুব কম হ'ব ভৱেশ কলিতা আজিৰ পৰা পোন্ধৰ দিন আগে কৈছিলে যে আমি আশী হাজাৰ মানৰ পঞ্চাছৰ পৰা আশীত জয়লাভ কৰিম যোৱা পৰহি দিলীপ শইকীয়া নে কোনোবা এগৰাকী নেতাই তাতে প্ৰচাৰত কৈছিলে পয়সত্তৰ পঁয়সত্তৰ হাজাৰ চল্লিছ দিন বাকী আছে সমীকৰণ সলনি হৈ আছে তাতে ভনীভূষণ চৌধুৰীয়ে দুয়মেটৰ মাজত প্ৰতিদ্বন্দ্বিতা হ'ব এইটো নিশ্চিত থাকক খুব কম মাৰ্জিনত ধাৰাজিকাটো হ'ব কংগ্ৰেছ আৰু চি পি এম তৃতীয় চতুৰ্থ স্থানত বহুত বহু মাৰ্জিনত থাকিব আৰু যদি তৃতীয় চতুৰ্থ স্থানত হয়তো কংগ্ৰেছো থাকিব পাৰে চি পি এমো থাকিব পাৰে তৃতীয় চতুৰ্থ যদি নাথাকে মই ৰাজনীতি নকৰোঁ বুলি নিজ এটিয়েনত ক'লোঁ আজি ৰাজনীতি মুকলিকৈ ত্যাগ কৰি দিম আপুনি যদি আপোনালোকৰ প্ৰতিদ্বন্দ্বিতা নহয় তেতিয়া ৰাজনীতি নকৰে আপুনি মই প্ৰথম দ্বিতীয়ত আমাৰ দুগৰাকীৰ মাজত তীব্ৰ ফাইট হ'ব আৰু চল্লিছ দিন বাকী আছে কংগ্ৰেছ চি পি এম তৃতীয় চতুৰ্থ স্থানত থাকিব কাৰণ ৰাইজে গম পাই গ'লে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী বিজেপিৰ প্ৰক্ষাপিত প্ৰাৰ্থী এইটো মই কোৱা কথা ৰাইজে গম পাইছে ফলাফলত দেখাব যেতিয়া আমাৰ ফলাফল ঘোষণা হ'ব আপুনি মোক নিজৰ দিনত মাতিব তে আপুনি কোৱা কথাটো ৰাইট কংগ্ৰেছ আৰু চি পি এম তৃতীয় চতুৰ্থ স্থানত থাকিব হয়তো কংগ্ৰেছ চতুৰ্থটো যাব পাৰে কিন্তু প্ৰথম আৰু দ্বিতীয়তকৈ প্ৰায় দুই তিনি লাখৰ মাৰ্জিনত থাকিব আৰু এটা কথা সুধিব বিচাৰোঁ যিহেতু আপুনি ইতিমধ্যে চেকখন ৰাজহুৱা কৰিছে আৰু কৈছে আৰু এটা কথা অভিযোগ ওলাই আছে কি আৰু ফোন ৰেকৰ্ডিঙো ভাইৰেল ভাইৰেল কৰি দিম বুলি কোৱা কথা এটা কৈছে এতিয়া চাওক কংগ্ৰেছৰ নেতৃত্বৰ পিছত ইমান চোৰাং চোৰা লাগি গৈছে বহু মানুহ চকু পৰিছে মোৰ লগততো কথা পতাৰ কথা মই মোৰ লগততো নাপাতেই কথা দুগৰাকী নেতাৰ কেইদিনমান আপোনালোকে শুনিব ভয়ংকৰ টেলিফোনিক বাৰ্তা টিকটক লৈ টকাক লয় কেনে কাৰণ এইবাৰ এইটো লোকসভা নিৰ্বাচন ওলাবই আৰু খুব বেছি ওলাব আৰু মই এটা একজেণ্ডেনি পাইছোঁ আৰু নিৰ্বাচনৰ ভিতৰতে সেইটো মই ক'ব নোৱাৰিম খুব সম্ভৱ যেতিয়া বিৰোধী লাগি যাব হয়তো নিৰ্বাচনৰ সময়তে ওলাব ভয়ংকৰ মানে একদম ৰাইজে মানে আৰু ঘৃণা কৰা হ'ব তাৰমানে আৰু দুগৰাকী শীৰ্ষ নেতা মই এইটোও ক'লোঁ শীৰ্ষ নেতা মানে ছেকেণ্ড লাইনত থকা লিডাৰ নহয় কিন্তু আৰু এটা কথা যিহেতু আপুনি দুটা সমষ্টিৰ কথা উল্লেখ কৰিছে যে দুটা সময়ত বৃহৎ টকা লেনদেন হৈছে লগতে আন দুটা সমষ্টি বৰপেটা আৰু আন এটা সমষ্টি প্ৰকাশ কৰিছে কিমান টকা লেনদেন হৈছে কৰিমগঞ্জত যিগৰাকী যুৱ কংগ্ৰেছৰ সভাপতি দুই কোটিয়ে কংগ্ৰেছৰ টিকেটটো খালী দুই কোটি মই এটা কথা বাৰু বুজি নাপাওঁ বিধানসভাই হওক বা লোকসভাই হওক আৰম্ভণিতো দুই কোটিৰ পৰা হয় যাক যেনেকুৱা পায় তেনেকুৱা গলটো কাটিছে কৰিমগঞ্জত জুবেৰ আলম বুলি তেওঁৰ পৰা টকা লৈছে এতিয়া ল'ৰাবিলাকেতো ক'ব নোৱাৰে তেওঁ মোৰ পৰা টকা লৈছে টেক্সৰ কথা আছে কিবা কথা আছে কিন্তু সেই যেতিয়া ক'ব নোৱাৰে কৈ দিয়া ৰাহুলজী প্ৰধানমন্ত্ৰী হ'ব আমাৰ চৰকাৰ আহিব আমি তোমালোকক নহ'ল কিন্তু জুবেৰ জুবেৰ আলমক হোৱা নাই আৰু কোনোবা আহাব চৌধুৰী কিবা এটা আছে তিনি কোটি টকা লৈছে ৰফিদ হাফিজুত চৌধুৰী ভাল কেণ্ডিডেট কিন্তু এই টকা বেলেগক দেখাব ল'বা বেলেগৰ পৰা আৰু এটা এটা সমষ্টিত চাৰি পাঁচগৰাকীৰ পৰা টিকট টকা লয় আৰু দিয়ে এগৰাকীক কিয় থাকিব দলটো বাকী সমষ্টি কিবা টকা কিবা লেনদেন পাইছে সেইটো মই যিখিনি মই জানো মইতো সেইখিনিৰ ওপৰতে ক'ম লখিমপুৰ গুৱাহাটী বৰপেটা আৰু কৰিমগঞ্জ ভয়ংকৰ টকাৰ লেনদেন হৈছিলে এটা আপনার অন্য প্রসঙ্গ প্রচার রেসপন্স পাইছি মত প্রায় আটটা সম্বাচন কমিটি গঠন হল আপনার মূল সশিয়াল মিডিয়ার পেজত চাবস মানে রাইজ কেন মই আজি আপনাকে কই দিও মানে জয়পর কিন্তু তীব্র তাতে হের এই হাজু মই লিডত থাকিম বরখেত্রী মই লিডত থাকিম যত কংগ্রেসের এমএলএ আছে পাকা বেটবাড়ীত মই বেশি ভোট পাম তিন লাখ ভোটার আছে কংগ্রেসত কোয় মানে বেশি ভোট পাম তাতে পাকা বেতবা জাকির সিকদার ওয়ার্কিং প্রেসিডেন্টের বিধায়ক হয়ে আছে মানে রাইজক সুদিল যে আপনার মোক মানে গেলে তো ভোট দিম বলে কয়ে মতো কিয় ভোট দিব আপনাদের কেছে যে যাবার আমি জাকির সিকদারক ভোট দিয়া নাই যাব যাবার আমি কংগ্রেসকে ভোট দিছো হাতখনক চাই ভোট দিছো আর যাবার জাকির সিকদার হে কিন্তু মাহাজুদ্ধর সরকার হব আর মন্ত্রী হব বুলি কে আমি মহাজুদ্ধের সরকার মন্ত্রী হবই আমি ভোট তো পিছত মহাজোঁটৰ চৰকাৰ নহ'ল মন্ত্ৰী নহ'ল আমি এইটো বেয়া পোৱা নাই কিন্তু তেওঁ মুখ্যমন্ত্ৰীৰ ওচৰত বিক্ৰী হৈ গৈছে সেইকাৰণে সেই শিক্ষাটো আমি এবাৰ ভোটৰ জৰিয়তে দিম আপোনাক হাণ্ড্ৰেড পাৰ্চেণ্ট আমি ভোট দিম আপুনি জাকিৰতকৈ বহু লাখ বহু হাজাৰ ভোট বেছি পাব বুলি কৈছে নেতৃত্ব অভাৱ বুলি যিহেতু কোৱা হৈছে কংগ্ৰেছৰ কংগ্ৰেছৰ নেতৃত্ব সলনি কৰাৰ প্ৰয়োজন আছে বুলি ভাবেনে আপুনি চাওক এতিয়া সলনি কৰিও কি কৰিব কাৰণ ইমান বেয়া হৈ গ'ল দল টকা লেনদেন যে হৈ আছে আপুনি এটা অভিযোগ কৰিছে গতিকে নেতৃত্বটো সলনি হোৱা প্ৰয়োজন আছে বহুতবাৰ কৰিছোঁ দিল্লীৰ গায় আপোনালোকক আহি দিল্লীৰ নেতাই ইয়াত মিছা মিছা কথা কয় প্ৰেছ মিট দি যায় গাদ্দাৰৰ তালিকা সাজু হৈ আছে ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ৰাজ্যসভা আমি দহ দিনত শাস্তি দিম কৈছিলেনে ৰাজীৱ ভৱনত আপোনালোক আছিলে তাতে দহ দিনটো আহি নাপালে আপোনালোকেও নুসোধে কিয় নুসুধে মই বুজি নাপাওঁ কথাটো আপোনালোকেটো নুসুধে তে কালি ভূপেন বৰাইটো কৈছিলে তালিকা লৈ মই সাজু দিল্লীত গৈ আছোঁ সেইসকল বিধায়কৰ পৰাও টকা লৈছে জিতেন্দ্ৰ সিঙে যে ৰাহুলজীয়ে নাম বিচাৰিছে যদি দিব নালাগে টকা দিয়ে আৰু টকাটোতো বিজেপিৰ পৰা আহিব কাৰণ সিহঁতে বিজেপি সহায় কৰিছিল বিপদত পৰিছিল বিজেপিয়ে সহায় কৰিব এই ধৰণৰ এটা দহদিন আহিয়ে নপৰিলে গাদ্দাৰৰ তালিকা ফাটিলেই নহ'ল মই কৰিলে মোৰ বুদ্ধিটোক গোচৰ দিয়ে বিভিন্ন থানাত গোচৰ দিছে ছয় গাঁৱত দিছে ডেকি বুদ্ধি নভেদে এতিয়া যদি আপোনাক এইটো এইটো অভিযোগৰ পিছত গোচৰ দিয়া হয় শপতনামাত মোৰ নিৰ্বাচনী শপতনামাত এটা পেজ বাঢ়িব আৰু কি হ'ব সাজু মই সাজু আজিলৈ কেইটা গোচৰ দিছে ৰিপুণ বৰাই দি কংগ্ৰেছত থাকোঁতে দিছপুৰত দিছে মই অলপ হিচাপ কৰি ৰ'ব পাহৰি যোৱা হ'ব এইফালে ৰেকিব উদ্দিনে ছয়গাঁৱত দিছিলে জাকিৰ চিকদাৰে বৰপেটা থানাত দিছিলে গুলুকুঞ্জত আবুল আব্দুল চুমন চৰকাৰে দিছিলে নন্দিতা দাসে বকুত দিছিলে আৰু মনত পৰিব কওক মানে শপতনামত মই দেখাই থাকিব লাগিব আৰু তাৰ বাহিৰে সতিটো মোক একো কৰিব আৰু এইবিলাক ফেচবুকত দিয়া এফ আই আৰ মানে এফ আই আৰখন দি ফেচবুক প্ৰচাৰ এইবিলাক আৰু মোক দেখা ভয় দেখা লাভ নাই এইবিলাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল বৰপেটা সমষ্টি প্ৰাৰ্থী দুলু আহমেদ আৰু তেখেতে কেইবাটাও কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ কৰিছে যে টকা লেনদেন হৈছে বা এইবাৰ যিহেতু লোকসভাৰ যি প্ৰাৰ্থী আছিলে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰাৰ্থী দিয়াৰ ক্ষেত্ৰত যথেষ্ট টকা লেনদেন হৈছে বুলি কৈছে আৰু এই আচলতে তেওঁ অভিযোগ পূৰ্বৰ পৰাই কৰি আছিলে দুদিন আগতে যিহেতু তেওঁ প'ষ্ট দিছিলে প'ষ্টত তাৰ প'ষ্টৰ পিছতে আজি পুনৰ এই কথা উল্লেখ কৰিছে আৰু তেওঁ যিহেতু নিৰ্বাচনৰ বাবে ইতিমধ্যে সকলো ধৰণৰ প্ৰচাৰ অব্যাহত ৰাখিছে সম্পূৰ্ণৰূপে সাজু বুলি এক কথা প্ৰকাশ কৰিছে